Namaskar, moi Rajkumar Dakai koisu. Apunaloke sai ase amar YouTube channel STC Study. Aji apunalokoloi moi enekota topic anisu. Jito topic hoyto apuni YouTube ot bahut bar search korise kintu ohomiyat pawa nai. Heito hoise ami kyo ingraji kobo na janu. Ami phaldori kyo ingraji kobo na janu. Iar karon hoyto bahuto ase. Prothomote apunalokolme koisu kotha toito je ki আমার বহুতো স্টুডেন্ট হক বা অভিভাবকে হক বহুতে ভাবে যে কি মো লড়াটো ইংরাজি ভালদরে কব পড়া হক বা মই নিজে কেনে কই ভালকে ইংরাজি কব পারু তার কারণে প্রথমতে আমাক লাগিব আমার হেপা আগ্রহ ইংরাজি ভাগাতো হিকার কারণে এটা আগ্রহ লাগিব বহুদর মতে কি নাই আগ্রহ নয় এ নাই মই অসমীয়া কলে হব বা মই নিজৰ মাতৃভাষা জানিলে হব মই বেলেগ ভাষা কেনে কই জানিব লাগিব কিন্তু আমি ইংরাজি ভাগাতো শিকিব লাগিব জানিব লাগিব কারণ এটো আন্তৰাষ্ট্ৰীয় ভাষা এটো এটা অফিচিয়েল ল্যাঙ্গুয়েজ হয় আমাৰ ভাৰতত গতিকে আমি এই কথাটো মন কৰিব লাগিব যে মই অসমীয়া মাধ্যম বা মই নিজৰ মাতৃভাষাত অধ্যয়ন কৰিলেও মই ইংরাজি ভাষা কবলৈ জানো ইয়াৰ কাৰণে মই প্ৰথমতে আপোনালোকক কবলৈ বিচাৰিছো পৰাচন প্ৰথমতে আমাৰ অসমৰ কথাই কৈছো অসমত বহুত বিখ্যাত ব্যক্তি আছে যেনে ধৰক ভূপেন হাজৰিকা আমাৰ মাননীয় শিক্ষামন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সর্বানন্দ সোনোৱালদেৱ এই সকলোবিলাক ব্যক্তি অসমীয়া মাধ্যমে অধ্যয়ন কৰিছিল কিন্তু তেখেতসকলেতো আজি সুন্দৰকৈ ইংৰাজী কৈছে সো আমাৰ যে ৰাষ্ট্ৰীয় পৰ্যায়ত আমি চাওঁ যে ধৰক আমাৰ প্ৰয়াত ৰাষ্ট্ৰপতি ডক্টৰ এপিজে আব্দুল কালাম তেখেতে ক্লাছ টেনলৈকে তামিল মিডিয়ামতে অধ্যয়ন কৰিছিল আৰু আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱ তেখেতেওতো আপোনাৰ গুজৰাট মিডিয়ামতো অধ্যয়ন কৰিছে কিন্তু সুন্দৰ ইংৰাজী কয় ইয়াৰ কাৰণে কোনো বাধা নাই গতিকে এনেকুৱা মনত কোনো ভাৱ ল'ব নালাগে যে কি আমি ইংৰাজী ক'ব লৈ হ'লে আমি ইংৰাজী মাধ্যমতো অধ্যয়ন কৰিব লাগিব তেনেকুৱা কোনো কথা নাই প্ৰথম কথা যে আপোনাৰ আগ্ৰহ লাগিব আগ্ৰহটো যদি আপোনাৰ থাকে নহয় তেতিয়াহ'লে আপুনি ইংৰাজী ক'বলৈ পাৰিব পাৰিব আৰু ইয়াৰ কাৰণে প্ৰথমতে লাগিব আমাৰ ৱৰ্ড ষ্টক কি লাগিব আমাৰ ৱৰ্ড ষ্টক এই কথাটো সদায় মনত ৰাখিব চ' ৱৰ্ড ষ্টক যদি আপুনি সঁচাকৈ থাকে আপোনাৰ তেতিয়াহ'লে ইংৰাজী ভাষাত কোৱাত বা বুজাত বহুত সহজ হ'ব প্ৰথমতে ধৰকচোন আপুনি এটা কাম কৰিব পাৰে সেইটো হৈছে কি প্ৰত্যেক দিনাই আপুনি কি কৰিব পাৰে যে 15টা বা 10টা নতুন নতুন ৱৰ্ড আপুনি শিকিব পাৰে আৰু আপোনাৰ যিটো ৱৰ্ড ষ্টক যিটো আপোনাৰ শব্দৰ ভঁৰাল এই ভঁৰালটো আপুনি ভাল কৰিব পাৰে আপুনি ধৰক এটা গল্প বা এটা যেতিয়া লাইন যদি আপুনি তাৰ ৱৰ্ডকেইটাৰ মিনিঙে নাজানে অৰ্থই যদি নাজানে কেনেকৈ ইংৰাজীটো বুজি পাব কওকচোন আপুনিয়ে কওক গতিকে সেইকাৰণে কৈছোঁ যে প্ৰথমতে ৱৰ্ড ষ্টকটো বঢ়োৱা তাৰপিছত আমি ভাবিব লাগিব আমাৰ যিটো লাজ ভয় সংকোচ এইবিলাক সকলোবিলাক আমি কি কৰিব লাগিব অলপ এৰাই চলিব লাগিব আৰু আমি এনেকুৱা এটা পৰিৱেশ আমি সৃষ্টি কৰিব লাগিব সেইটো হৈছে কি যে আমি যাতে আমাৰ ওচৰ চুবুৰীয়া হওক বা আমাৰ লগ বন্ধুৰ লগত হওক বা আমি কি কৰিব পাৰোঁ কচোন কি যিকোনো সময়তে ইংৰাজীত কথা ক'বলৈ আমি কুণ্ঠবোধ নকৰোঁ আমি সংকোচ নকৰোঁ এনেকুৱা এটা পৰিৱেশৰ আমি কি কৰিব লাগিব সৃষ্টি কৰিব লাগিব আৰু চাবা ইংৰাজী ভাষাটো এইটো নহয় যে কি বাধ্যতামূলক শিক্ষাটো এইটো নহয় কিন্তু আজি আমাৰ জীৱন প্ৰণালী আমাৰ জীয়াই থকাৰ যিটো আমাৰ যিটো সহায় কৰিছে সেইটো কোনে কৰিছে আমাক আজি ইংৰাজী ভাষায়ো কৰিছে মই এইটো কথা বুজা নাই যে ইংৰাজী ভাষা ক'লে যে আপুনি নিজৰ মাতৃভাষাক অৱহেলা কৰিব সেইটো নহয় আপুনি মাতৃভাষাৰ মাধ্যমেদি আমি আপুনি ইংৰাজী শিকক সেইটোৱে চবতকৈ বেষ্ট বুলি মই ভাবোঁ আৰু লগতে এটা কথা মনত ৰাখিব যে ইংৰাজী ভাষা ক'বলৈ হ'লে যে অকল লাজ ভয় সংকোচ এইবিলাক আঁতৰলৈ যে ইংৰাজী ভাষা ক'ব পাৰিব সেইটো নহয় আপুনি কি কৰিব লাগিব প্ৰথমতে মই ভাবোঁ কি আপুনি ৰিডিং স্কিল ঠিক কৰক প্ৰনাউন্সিয়েশ্যনবিলাক ঠিক কৰক শুদ্ধ প্ৰনাউন্সিয়েশ্যন কৰক শুদ্ধ উচ্চাৰণ কৰক আৰু লগতে আপুনি এই কথাটো মনত ৰাখিব যে ইংৰাজীতে ভাবও আৰম্ভ কৰক ইংৰাজীত ভাবক আমি বহুতো কি কৰোঁ ইংৰাজীত নাভাবোঁ ধৰকচোন আজি মই কলেজলৈ যাম নে নাযাম সেইখিনি কথা আমি কি কৰোঁ প্ৰথমতে অসমীয়াত ভাবোঁ তাৰপিছত ইংৰাজীলৈ ট্ৰেঞ্চলেশ্যন কৰোঁ তাৰপিছত এনেকুৱা কাৰণতে কি হয় গৈছোন আমাৰ বহুত সময় লাগি যায় চ' তাৰ কাৰণে কি কৰিব লাগিব সৰু সৰু কথাবিলাক প্ৰথমতে সৰু সৰু কথাবিলাক ভাবিব লাগিব ইংৰাজীতে ধৰকচোন যে মই সেই ল'ৰাজনক আজি মাতিম আই উইল কল হিম দেট বয় লাইক দেট এণ্ড আৰু ক'ব পাৰোঁ যে ধৰক আজি মই কলেজলৈ যাম নে নাযাম হুৱেডাৰ আই উইল গ' টু কলেজ অৰ নট চ' এনেকুৱা কথাবিলাক আমি ইংৰাজীতে ভাবিব লাগিব ভাবিবই লাগিব থিংক ইন ইংলিছ এইটো বিৰাট ইম্পৰ্টেণ্ট থিংক ইন ইংলিছ যদি আমি ভাবিব তেতিয়াহ'লে আমি আৰু এখন আগুৱাই যাব পাৰোঁ আৰু লগতে আৰু এটা কথা কওঁ যে আমি লিখিবও লাগিব লিখিবও লাগিব ৰাইটিং স্কিল অলছ' ইজ ইম্পৰ্টেণ্ট কিবা এটা পইণ্ট আপুনি ৰকচোন অহাকালি কি কৰিব অহাকালি কি কৰিব আপুনি ইংৰাজীতে লিখক চা চা ধৰি লওক আপুনি যে কি অহাকালি মই ৰাতিপুৱা বিচনাৰ পৰা সোনকালে উঠি মই কি কৰিম অলপ এক্সাৰচাইজ কৰিম সেই কথাটো যদি আমি ভাবোঁ এনেকুৱা ইংৰাজীত যে আই উইল গেট আপ আৰ্লি ইন দ্য মৰ্ণিং টুমৰ' দেন আই উইল
exercise for some time. So, apuni English the bhava korao. Tidya sabo apunar develop the kiman sundor ke aizoy. So, eitoy apunar moi kobologi actually. Aru moi aji yate apunar aru ato kotha kobolo bisari su. Heitoy seke je eto kotha apuni hotai mon rakhibo. Je apuni jikhini English jane. Thorok sun apuni eto kotha kobo pare je tai ejoni khub sundor swali. She is a very beautiful girl. আপুনি এইখিনি কথা জিতিকে জানে সেইখিনি কথা কনফিডেন্সত কন কনফিডেন্সত ক'লে আপোনাৰ কি হ'ব কনফিডেন্সটো বাঢ়িব সেই কথাটো মনত ৰাখিব আৰু নো ওৱান ইজ পাৰফেক্ট কোনো পাৰফেক্ট নহয় এই কথাটো সদায় আপুনি মনত ৰাখিব আৰু যেতিয়া আপুনি এই কথাটো মনত ৰাখিব আপুনি ফুলে উদ্দয় প্ৰথমৰ পৰা আৰম্ভ কৰক কোনো একেদিনা শিকা নাই সো আপুনি চৰ্চা কৰি এইটো কৰোঁতে কৰোঁতে কি হ'ব কওকচোন আপোনাৰ ইংৰাজীটো শুদ্ধ উচ্চাৰণ হ'ব আৰু লগতে ভাল হ'ব আৰু আপুনি উচ্চাৰণৰ কাৰণে আপুনি ৰেডিঅ' নিউজ শুনিব পাৰে কাৰণ ৰেডিঅ' নিউজ শুনিলে কি হ'ব আপোনাৰ উচ্চাৰণ যিটো হ'ব না সেইটো ভাল হ'ব আৰু ৰেডিঅ'ত সুন্দৰ উচ্চাৰণৰে কি কোৱা হয় ইংৰাজী কোৱা হয় এই কথাটো আপুনি সদায় মনত ৰাখিব আৰু তৃতীয় নিজকে দুৰ্বল বুলি নাভাবিব যে মই অসমীয়া মাধ্যমত পঢ়িছোঁ বা মই নিজৰ মাতৃভাষাত পঢ়িছোঁ মই ইংৰাজী ক'ব একদম নোৱাৰিম সেইটো মিছা কথা মই ইতিমধ্যে তোমালোকক বা আপোনালোকক ইতিমধ্যে কৈছোঁৱে যে ইয়াৰ বিষয়ত কেনেকৈ আগবাঢ়িব লাগিব চ' এইটো এটা মোৰ সঁচাকৈ ক'বলৈ গ'লে এটা অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোক কৈছোঁ চ' সেয়ে মই আগতে যিটোকে মানে এনেকুৱা অসমীয়া মাধ্যমতে অধ্যয়ন কৰিছিলোঁ কিন্তু আজি মই বহুত ষ্টুডেণ্টক এনেকুৱা মানে স্পকন ইংলিছৰ কোৰ্চ শিকাইছোঁ যে মোটামুটি 2000তকৈও বহুত ষ্টুডেণ্টক মই স্পকন ইংলিছ শিকাইছোঁ আজি ছয় বছৰৰ পৰা চ' গতিকে সেয়ে আপোনালোক মই এই কথাখিনি আৰু একবাৰ কৈছোঁ যে আপুনি লাজ ভয় সংকোচ এইবিলাক আঁতৰক ৱৰ্ডিষ্টক বঢ়াওক আৰু লগতে আপুনি ইংৰাজীতে ভাবাও আৰম্ভ কৰক তাৰপিছত চাব আপোনাৰ কেনেকুৱা ডেভেলপ হয় ভয় নকৰিব ভয় কৰাৰ কোনো কাৰণ নাই ভাষা আমি যিকোনো ভাষাই মাতৃভাষাৰ যোগেদি শিকিলে বহুত বেছি ভাল হয় এই কথাটো সদায় মনত ৰাখিব আপুনি যদি আপোনালোকে এই ভিডিঅ'টো চাই খুবেই ভাল পাইছে আপোনালোকে শ্বেয়াৰ কৰক হোৱাটছআপ ফেচবুক আপোনালোকে টুইটাৰত এইবিলাক কথা শ্বেয়াৰ কৰক আমাৰ চেনেলটো তাৰপিছত চাব আপুনি কিমান ধুনীয়া ধুনীয়া আৰু ইয়াতকৈ ভাল ভিডিঅ' আমি আপোনালোকলৈ আগবঢ়াই দিম এইখিনিয়ে মোৰ ক'বলগীয়া আজি ধন্যবাদ